মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে আমাৰ পাঠশালা ইউটিউব চেনেলটিলৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি দ্বিতীয় শ্ৰেণীৰ ইংৰাজীৰ লেচন নম্বৰ 4 কিপ হেলদি এই লেচনটি আমি তোমালোকলৈ আগবঢ়াবলৈ আহিছোঁ। যদি তোমালোকে এতিয়াও আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি লোৱা, যাতে আমি আগবঢ়োৱা পাঠসমূহ তোমালোকে নিয়মীয়াকৈ পাই থাকা। এতিয়া আহাচোন আমি পাঠটো চাওঁ কি আছে। পাঠটোৰ আৰম্ভণিতে আছে, লুক এট দ্য পিকচাৰ্ছ গিভেন বিলো, ফাইণ্ড আউট দ্য ডিফাৰেঞ্চেছ ইন দেম। তলত কি দিয়া আছে, দুখন ছবি দিয়া আছে। সেই ছবি দুখনৰ মাজত কি কি পাৰ্থক্য আছে, দুইখন ছবি কি কি পাৰ্থক্য দেখিছা তুমি তাক চাবলৈ কৈছে। প্ৰথমখন ছবিত কি হৈছে, ৰাজ ইজ গেটিং ৰেডি টু গ' টু স্কুল। ৰাজে বিদ্যালয়লৈ যাবলৈ সাজু হৈছে। দ্বিতীয়খন ছবিত কি হৈছে, জয় ওন্ট গ' টু স্কুল বিকজ হি ইজ ইল। জয় স্কুল যোৱা নাই কাৰণ তাৰ কি হৈছে, অসুখ হৈছে। তোমালোকে দুইখন ছবি চাই বুজিব পাৰিছানে বাৰু, ৰাজৰ ঘৰটো কি দেখিছা, পৰিষ্কাৰ সুন্দৰ ধুনীয়াকৈ চাফ চিকুণকৈ সকলো সজাই পৰাই ৰাখিছে। কিন্তু জয়ৰ ঘৰটো কেনেকুৱা দেখিছা, গোটেইবোৰ বিশৃংখল, য'তে ত'তে যি টি বস্তু পৰি আছে। ইফালে খাদ্য ৰান্ধি থৈছে, খাদ্য ৰান্ধি বাঢ়ি থৈছে, তাত গৈ মাখি পৰিছে। তাৰমানে ৰাজৰ ঘৰখন এখন চাফা ঘৰ আৰু জয়ৰ ঘৰখন এখন অপৰিষ্কাৰ ঘৰ। গতিকে সেইকাৰণে ৰাজে ধুনীয়াকৈ ওলাই বিদ্যালয় যাব পাৰিছে, কিন্তু জয়ৰ সেই বেয়া পৰিৱেশত থকাৰ কাৰণে, লেতেৰা পৰিৱেশত থকাৰ কাৰণে তাৰ অসুখ হৈ বিদ্যালয় যাব পৰা নাই আৰু সি শুই আছে। ইয়াত সুধিছে, হুইচ পিকচাৰ ডু ইউ লাইক এণ্ড হোৱাই ডু ইউ লাইক। এই দুখন ছবিৰ ভিতৰত তোমাৰ কোনখন ছবি ভাল লাগিছে আৰু কিয় ভাল লাগিছে, তোমাৰ কোনখন ছবি ভাল লাগিছে বাৰু? নিশ্চয় এই প্ৰথম ছবিখনেই ভাল লাগিছে নহয় জানো? এতিয়া এই এক্টিভিটিজ কেইটালৈ মন কৰাচোন, লুক এট দ্য পিকচাৰ্ছ, পুট এ টিক অৰ ক্ৰছ অন দ্য বক্স টু শ্ব' হোৱাট ইউ শ্বুড ডু অৰ হোৱাট ইউ শ্বুড নট ডু। তলৰ ছবিকেইখন চোৱা, তলৰ ছবিকেইখন চাই তোমালোকে কোনটো কৰিব লাগে তাত টিক চিন দিবা আৰু যিটো কৰিব নালাগে তাত ক্ৰছ চিন দিবা। গতিকে ইয়াত কি কৰিব লাগে, কি কৰিব নালাগে তোমালোকে নিশ্চয় বুজি পাইছা। ইয়াত কি কৰিছে, প্ৰথমখন ছবিত এটা বান্দৰক ৰছী লগাই বান্ধি থৈছে। এইটো কৰিব লাগে জানো? নালাগে। গতিকে ইয়াত তোমালোকে ক্ৰছ চিন দিব লাগিব। পিছৰখন ছবিত কি কৰিছে, ৰোগীক শুশ্ৰূষা কৰিবলৈ ল'ৰা এজনে ৰোগীজনক পানী দিছে বা কিবা খাদ্য দিছে। গতিকে এইটো কৰিব লাগেনে নালাগে? এইটো কৰিব লাগে, আমি সদায় ৰোগীক শুশ্ৰূষা কৰিব লাগে। দ্বিতীয়খন ছবিত কি কৰিছে, এজন অন্ধ মানুহক এজনী ছোৱালীয়ে বাট দেখাই দিছে। গতিকে এইটো আমি কৰিব লাগে, আমি বিপদত পৰাজনক সদায় সহায় কৰিব লাগে বা অসহায়জনক আমি সদায় সহায় কৰিব লাগে। গতিকে ইয়াত ৰেচিন দিব লাগিব। তাৰপাছত ছোৱালী এজনীয়ে কি কৰিছে, বাগিচাত পানী দিছে। গতিকে আমি এইটো কৰিব লাগে। তাৰপাছত এগৰাকী মহিলাই মেকুৰীক খাদ্য খুৱাইছে, এইটো কৰিব লাগে। গতিকে টিকচিন দিব লাগিব। তাৰপাছত কি কৰিছে, ল'ৰা এটাই এজনী কুকুৰাক তাৰ ঠেঙত ৰছীৰে বান্ধি পেলাই টানিছে, এইটো কৰিব নালাগে। গতিকে আমি ইয়াত ক্ৰছিং দিব লাগিব। তাৰপাছত কি আছে, এজন ল'ৰাই এয়া য'তে ত'তে কি কৰিছে, থু পেলাইছে। গতিকে এইটো আমি কৰিব লাগে জানো? নালাগে। গতিকে এইটো
ক্ৰছ চিন দিব লাগিব। তাৰ পাছৰটোত কি কৰিছে, ল'ৰা এজনে এটা কুকুৰৰ নেজত ধৰি টানিছে, গতিকে এইটো কৰিব নালাগে। তাৰপাছত এজনী ছোৱালীয়ে ডাষ্টবিনত কিবা পেলনীয়া বস্তু পেলাইছে, গতিকে আমি পেলনীয়া বস্তু য'তে ত'তে পেলাব নালাগে, আমি ডাষ্টবিনত পেলাব লাগে, এইটো ৰাইট চিন দিব লাগিব। পয়েম দি আছে, আহাচোন আমি সেইটো পঢ়োঁ। ব্ৰাছ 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 ইয়'ৰ টিথ, ব্ৰাছ দেম এভৰি ডে, ফাদাৰ মাদাৰ ব্ৰাদাৰ ছিষ্টাৰ, ব্ৰাছ দেম এভৰি ডে, কাম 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 ইয়'ৰ হেয়াৰ, কাম উইথ এভৰি ডে, ফাদাৰ মাদাৰ ব্ৰাদাৰ ছিষ্টাৰ, কাম উইথ এভৰি ডে, ৱাছ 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 ইয়'ৰ ফেচ, ৱাছ ইট এভৰি ডে, ফাদাৰ মাদাৰ ব্ৰাদাৰ ছিষ্টাৰ, ৱাচ ইট এভৰি ডে। এইটো তোমালোকে পঢ়িব পাৰিবানে, বুজি পাইছানে বাৰু তোমালোকে কবিতাটো? ইয়াত কি কৈছে, ব্ৰাছ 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 ইয়'ৰ টিথ, ব্ৰাছ ডেম এভৰি ডে, সদায় তুমি তোমাৰ দাঁত ব্ৰাছ কৰা, ফাদাৰ মাদাৰ ব্ৰাদাৰ ছিষ্টাৰ, ব্ৰাছ ডেম এভৰি ডে, দেউতা মা ভাইটি ভণ্টি সকলোৱে তোমালোকে সদায় দাঁত মাজিবা, কম্ব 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 ইয়'ৰ হেয়াৰ, কম্ব ইট এভৰি ডে, কম্ব মানে হৈছে চুলি ফণিওৱা, ফণিওৱা চুলি ফণিওৱা চুলি ফণিওৱা চুলি ফণিওৱা, সদায় তুমি চুলি ফণিওৱা, ফাদাৰ মাদাৰ ব্ৰাদাৰ ছিষ্টাৰ, কম্ব ইট এভৰি ডে, দেউতা মা ভাইটি ভণ্টি সকলোৱে সদায় চুলি ফণিওৱা। ৱাছ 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 ইয়'ৰ ফেচ, ৱাছ ইট এভৰি ডে, সদায় তুমি তোমাৰ মুখখন ধোৱা, ফাদাৰ মাদাৰ ব্ৰাদাৰ ছিষ্টাৰ, ৱাছ ইট এভৰি ডে, দেউতা মা ভাইটি ভণ্টি তোমালোক সকলোৱে সদায় মুখ ধোবা। ইয়াত আমি কেইটামান নতুন শব্দ পাইছোঁ, এই শব্দকেইটা কি, ব্ৰাছ ব্ৰাছ মানে দাঁত মজা, কম্ব কম্ব মানে চুলি ফণিওৱা, ৱাছ ৱাছ মানে ধোৱা, ফেচ ফেচ মানে মুখমণ্ডল, টিথ টিথ মানে দাঁত, হেয়াৰ হেয়াৰ মানে চুলি। তোমালোকে এই কবিতাটো মই পঢ়াই দিয়াৰ দৰে পঢ়িবা, আৰু তাৰ পাছত যিখিনি এক্টিভিটিছ আছে এইখিনি তোমালোকক ইয়াৰ পাছৰ ভিডিঅ'টোত আমি ধুনীয়াকৈ আলোচনা কৰিম।